Hello friends, welcome back to my channel Ariful Islam. আজি আমি ডিসকাশন কৰিম যে CDSL আৰু NSDL কি হয়। বহুত কোৱেশ্চন থাকে আমি শুনি থাকো যেতিয়া আমি ডিমেট একাউন্ট খুলিবলৈ যাওঁ যে CDSL আৰু NSDL বা CDSL ত হয়তো আমাৰ ডিমেট একাউন্ট খুলিব বা NSDL ৰ ডিমেট একাউন্ট খুলিব। এটা CDSL আৰু NSDL কি হয় গোটেই ডিটেইলছ মই এই ভিডিওত আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। বলক আমি ভিডিওটো আৰম্ভ কৰো। ওয়েল CDSL আৰু NSDL ৰ বিষয়ে জনাৰ আগতে আমি এটা বস্তু ডিসকাশন কৰো যে এই CDSL আৰু NSDL ৰ দৰকাৰটো কি হ'ল। ব্ৰোকাৰেজ ফাৰ্মৰ বিষয়ে মই এটা ভিডিও বনাই দিছো যদি আপোনালোকে চোৱা নাই আপোনালোকে আই বাটন ক্লিক কৰি পেলাই চাব পাৰিব বা মোৰ ডেসক্ৰিপচনত লিংকটো থাকিব যে ব্ৰোকাৰেজ ফাৰ্মবিলাক কি হয় আৰু আমি কেনেকৈ ডিমেট একাউন্ট আৰু ট্ৰেডিং একাউন্ট খুলিব পাৰো। এতিয়া কথাটো হ'ল যে আগতে আমাৰ কি হৈছিল যেতিয়া আমি শেয়াৰ কিনিবলৈ বিচাৰিছিলো তেতিয়া আমি কি হয় ষ্টক এক্সচেঞ্জত যাব লাগিছিল। ষ্টক এক্সচেঞ্জত গৈ পেলাইহে আমি আমাৰ শেয়াৰটো কিনিব পাৰিছিলো। কিন্তু যেহেতু এতিয়া ডিজিটাল হৈ গৈছে গোটেইখিনি ডিজিটাল হোৱাৰ কাৰণে কি হৈছে আমাৰ যেতিয়া আমি শেয়াৰ মাৰ্কেটত শেয়াৰ কিনিবলৈ যাম শেয়াৰ কিনিবলৈ যোৱাতে যেতিয়া আমি ডেলিভাৰী ল'ম মিন্স আমি ইনভেষ্টমেণ্ট কৰিম আমি ফৰ এ লং টাৰ্মৰ কাৰণে বা 3 দিন 4 দিন 5 দিন 10 দিনৰ কাৰণে বা 1 মাহৰ কাৰণে 2 মাহৰ কাৰণে 1 বছৰৰ কাৰণে আমি কি হ'ব আমাৰ শেয়াৰখিনি আমাক ডেলিভাৰী দিব লাগিব যে পাৰ্টিকুলাৰ কোম্পানী এটাৰ মই 100 টকাৰ শেয়াৰ কিনিছো 5টা শেয়াৰ কিনিছো এতিয়া 5টা শেয়াৰ মোৰ ক'ত জমা হৈ থাকিব এই 5টা শেয়াৰ মোৰ জমা হৈ থাকিব ডিমেট একাউণ্টত আৰু ডিমেট একাউণ্টটো কোনে ৰেগুলেট কৰিব ডিমেট একাউণ্টটো ৰেগুলেট কৰে CDSL বা NSDL ইলেক্ট্ৰনিক ফৰ্মত CDSL বা NSDL মোৰ এই শেয়াৰখিনি জমা কৰি ৰাখিব। CDSL ফুল ফৰ্ম হ'ল চেন্ট্ৰেল ডিপজিটৰিজ সিকিউৰিটিজ লিমিটেড আৰু NSDL ফুল ফৰ্ম হ'ল নেশ্যনেল সিকিউৰিটিজ ডিপজিটৰি লিমিটেড। এতিয়া আপোনালোকে কেনেকৈ গম পাব যে আপোনাৰ ডিমেট একাউণ্টটো CDSL ত হৈ আছে নে NSDL ত হৈ আছে। এতিয়া যদি আপোনাৰ ডিমেট একাউণ্টৰ নাম্বাৰটোৰ সন্মুখত IN লিখা থাকে তেতিয়াহ'লে আপোনালোকে গম পাব যে আপোনাৰ ডিমেট একাউণ্টটো NSDL ত আছে আৰু যদি কমপ্লিট সংখ্যা থাকে 16টা ডিজিটৰ সংখ্যা থাকে আপোনাৰ তেতিয়াহ'লে গম পাব যে আপোনাৰ ডিমেট একাউণ্টটো CDSL ত হৈ আছে। এতিয়া NSDL কাৰ লগত লিংকেজ থাকে আমাৰ নেশ্যনেল ষ্টক এক্সচেঞ্জ NSE বুলি কওঁ নেশ্যনেল ষ্টক এক্সচেঞ্জৰ লগত আমাৰ NSDL লিংকেজ হৈ থাকে আৰু CDSL টো লিংকেজ হৈ থাকে আমাৰ বম্বে ষ্টক এক্সচেঞ্জৰ লগত। এইখিনি এটা বেছিক বস্তু যে CDSL আৰু NSDL কি হয় দুটাৰ মাজত একো বেছি ভাজ ডিফাৰেন্স নাই কাৰণ দুটাকে আমাক এই CDSL আৰু NSDL কন্ট্ৰোল কৰি আছে গভৰ্নমেন্ট এপ্ৰুভ SEBI মিন্স সিকিউৰিটি এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া। তো SEBIৰ তত্ত্বাৱধানত CDSL আৰু NSDL চলি আছে। এতিয়া CDSLৰ নিজৰ ষ্টক এক্সচেঞ্জত লিষ্টিং হৈ আছে। CDSL নিজকে ষ্টক এক্সচেঞ্জত লিষ্টিং কৰিছে আৰু বহুত হাই গ্ৰোথ দিছে। নিয়াৰ এবাউট 100 ৰুপিজত CDSLৰ IPO আহিছিলে আৰু এতিয়া CDSL নিয়াৰ এবাউট 1400 শ্বেয়াৰ প্ৰাইজত চলি আছে। তো আপোনালোকে ভাবি চাওক এতিয়া আৰু NSDL প্ৰিপাৰেশ্যন কৰি আছে যে NSDL ষ্টক এক্সচেঞ্জত লিষ্টিং কৰাব। এই দুটা যেহেতু গভৰ্নমেণ্টৰ ষ্টেচুটৰী বডি হয় এই গভৰ্নমেণ্ট আৰু SEBIৰ আণ্ডাৰত আছে তো ইয়াত আমি বহুত ধুনীয়াকৈ আমি এটা ইনভেষ্টমেণ্টৰ এটা কৰিব পাৰোঁ। CDSL বহুত হাইট আছে তাৰপিছত আপোনালোকে চাই ল'ব ইনভেষ্টমেণ্ট কৰাৰ আগতে যে আপোনালোকে এনালিচিছটো অলপ নিজৰ এনালিচিছ কৰি ল'ব। কিন্তু মই ইয়াতে আপোনালোকক আজি ইনভেষ্টমেণ্টৰ পাৰপাছত নহয় মই আপোনালোকক আজি দুটাৰ মাজত ডিফাৰেন্সটো বুজাব বিচাৰিছোঁ। একদম সৰু নলেজ কিন্তু আমি জনাটো খুবেই দৰকাৰ তেতিয়াহে আমি আৰু বেছি নলেজ আমি আহৰণ কৰিব পাৰিম ষ্টক মাৰ্কেটৰ বিষয়ে। তো আপোনালোকে এনেকুৱা যদি টপিক আৰু বিচাৰিছে আপোনালোকে যদি এনেকুৱা টপিক বিচাৰিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো ক্লিক কৰি দিয়ক কাৰণ মই যেতিয়া নতুন এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ আহিম আপোনালোকে সকলোতকৈ আগত মোৰ নটিফিকেশ্যনটো পাব। আজিৰ কাৰণে ইমানেই নতুন ইনফৰ্মেটিভ ভিডিঅ' লৈ পেলাই মই আপোনালোকৰ মাজত আকৌ আহি আছোঁ। সকলোৱে ভালে থাকক বাই বাই।